হাই ফ্ৰেণ্ডছ, মই জুপিতৰা। আপোনালোক সকলোলৈ নমস্কাৰ জনাইছোঁ। আজিৰ পৰা আমাৰ নলবাৰীৰ ৰাস মহোৎসৱত আছে আজি ৰাজশ্ৰী থিয়েটাৰ। আজি আমাৰ আজি আৰম্ভণি, আজি শুভাৰম্ভণি আমাৰ। হাই প্ৰণৱ, হাই হাই। আজিৰ পৰা আছে ৰাজশ্ৰী থিয়েটাৰ। আমাৰ আজিৰ যিখন বেনাৰ নাটক আত্মাৰ আৰ্তনাদ, অভিজিত ভট্টাচাৰ্যদেৱৰ তেখেতৰ নাটক আৰু পৰিচালনা সুন্দৰ, অতি দক্ষতা আৰু সুন্দৰভাৱে পৰিচালনা কৰিছে। থেংক ইউ প্ৰণৱ, থেংক ইউ। হাই ৰাহুল, তপন দাসে কৰিছে। তপন দাই খুব সুন্দৰকৈ পৰিচালনা কৰা এখন অতি সুন্দৰ নাটক আত্মাৰ আৰ্তনাদ ৰাজশ্ৰী থিয়েটাৰ। থেংক ইউ, থেংক ইউ। গতিকে সকলোকে মই আদৰণি জনাইছোঁ। আহক আপোনালোকে নলবাৰীলৈ আহক। নলবাৰীৰ আজিৰ পৰা আমাৰ নাটকৰ আৰম্ভণি, ৰাসৰ আত্মাৰ আৰ্তনাদ চাবলৈ সকলোকে মই অনুৰোধ জনাইছোঁ। আপোনালোক সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ আৰু সকলোলৈ হেল্ল'। মোৰ ভাল, মোৰ ভাল। তোমাৰ ভালনে? হাই পৰাশ, মোৰ ভাল। ৰতিম, নমস্কাৰ। ৰবীন, গতিকে হাই দেৱানন্দ, হাই ৰঞ্জন, অভিতুৰ হাই, আম ফাইন। তোমাৰ কি খবৰ? হাই জুপি, চিনি পাইছানে? ৰাকেশ, আমাৰ মৰম, থেংক ইউ। ধুনীয়া যে, একদম লগা নাই, একদম টায়াৰ্ড। সদায় ডেইলি ছেকেণ্ড শ্ব' কৰি, কালি ৰাতি ছেকেণ্ড শ্ব' কৰিছোঁ, ৰঙিয়াত তাৰ আগদিনাখন ছেকেণ্ড শ্ব' কৰিছোঁ, কৰি আকৌ আজি নলবাৰীত মাত, একো মাতৰ অৱস্থা নাই। তথাপি একদম পূৰা প্ৰস্তুতিৰে, প্ৰিপেৰেশ্যন পূৰা কৰি ৰেডি। গতিকে নাজানো, অলপ অলপ ভয় লাগি আছে, কাৰণ নলবাৰী ৰাস বুলি ক'লে এটা প্ৰতিযোগিতা এটা হৈ যায়, কম্পিটিশ্যন হৈ যায়। তথাপি আজি আমি প্ৰথম ৰাসত সোমাইছোঁ থিয়েটাৰ, গতিকে ভয়তো জাগি আছে। কালিৰ পৰা হয়তো আৰু এটা কম্পিটিশ্যন আৰম্ভ হৈ যাব, বেলেগ বেলেগ থিয়েটাৰ আহিব। তথাপি ফুল কনফিডেণ্ট লৈ পেলাই, পূৰা আত্মবিশ্বাসেৰে নাটকখন কৰিম বুলি ভাবিছোঁ। গতিকে আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ। হেল্ল' এভৰিৱান, মোক কথা কৈ থাকোঁতে পাহৰি গৈছোঁ। হেল্ল', হাই, অলে শুভেচ্ছা জনালো, বহুত বহুত ধন্যবাদ। অনুভৱ, হাই অনুভৱ, থেংক ইউ চ' মাছ, থেংক ইউ। কিউট লাগিছে নেকি? একদম লগাই নাই, চকু টকু ফুলি আছে, টোপনি খতি। ৰাজশ্ৰী থিয়েটাৰ মিনা, অ' হয় নেকি, আগতকৈ ধুনীয়া হৈ গৈছোঁ নেকি? বাৰু, থেংক ইউ চ' মাছ। কিন্তু সকলোকে মই অনুৰোধ জনাইছোঁ, নলবাৰীলৈ আহক। নলবাৰীৰ ৰাসটো মানে সকলোৱে জানে আৰু, লাহে লাহে এতিয়া ইমান বিখ্যাত, সকলো অসমৰ বাহিৰলৈকে, বাহিৰৰ পৰা মানুহ আহে। গতিকে আপোনালোক অসমত থাকি সকলোবোৰ আহক, নাটক চাওক। আপোনালোকৰ আশীৰ্বাদ অবিহনে আমি শিল্পীসকল কেতিয়াও, হেল্ল' হাই, কেতিয়াও আমি সদায় আধৰুৱা। গতিকে আত্মাৰ আৰ্তনাদ চাবলৈ আহক, এখন অতি মৰম লগা, হৃদয়স্পৰ্শী এখন নাটক। আপোনালোক সকলোৱে আহিব বুলি অনুৰোধ জনাইছোঁ। সকলো অভিনয় অতি সুন্দৰ হৈছে, তপন দা, কবিতা চুতীয়া, কবিতা বা জেফ্ৰি, চন্দন বৰা, মই নিজেতো আছোৱে বাৰু। মোৰ ভাল, মোৰ ভাল। মোৰো নামটো লওক হা, লক্ষ্যজ্যোতি শৰ্মা। আচ্ছা, লক্ষ্যজ্যোতি শৰ্মা, পটকৈ মই ধৰিব পৰা নাই, পটাপট গৈ আছে যে মেছেজবোৰ। জয় শ্ৰী, নাইচ টু চি ইউ, থেংক ইউ চ' মাছ ৰমেন, হেল্ল'। যাই আছোঁ, অঁ আহি যোৱা, আহি যোৱা। ক'ত আছে? নলবাৰী, নলবাৰী ৰাস মহোৎসৱ আৰম্ভ আজি। হাই, কি খবৰ বা? মোৰ, আমি সদায় আছোঁ আপোনালোকৰ। থেংক ইউ চ' মাছ অভিদুৰ, থেংক ইউ। টিকেটটো ফ্ৰীকে দিব নেকি? টিকেটটো ফ্ৰীকে দিব লাগে নেকি? ঠিক আছে, এটা কাম কৰা, আজি তুমি টিকেট কাটি চাই লোৱা, কালি মই তোমাক আকৌ ফ্ৰী দিম, দুবাৰ চাই দিবা।
থেংক ইউ লক্ষ্য, চকু ফুলিছে যে বাকী, চকু নুফুলিব নেকি, টোপনি নাই, কালি ছেকেণ্ড শ্ব' কৰি আহিছোঁ ৰাতি, তাৰ আগদিনাখন ছেকেণ্ড শ্ব' কৰিছোঁ, তাৰ আগদিনা ছেকেণ্ড শ্ব' কৰি আকৌ আজি ৰাতি ইয়ালে আহিলোঁ, কালি ৰাতি ইয়ালে নলবাৰীলৈ আহিলোঁ, আজিৰ পৰা 5 দিন একেবাৰে একদম, অঁ আহি যোৱা, প্লিজ টক ইন হিন্দী, শ্যাম গান্ধী, অ'কে হাই শ্যাম, বিপ্লৱ গগৈ, বহুত দিনৰ পিছত দেখা পাই ভাল লাগিল, থেংক ইউ বিপ্লৱ, সময় পোৱা নাই আচলতে, একদম সদায় ৰাতি ৰাতি ছেকেণ্ড শ্ব', দিনটো অলপ ৰেষ্ট লওঁ, অ'কে লক্ষ্য আহিবা, ফ্ৰিগু মোৰ ভাল, লক্ষ্মী নাৰায়ণ লক্ষ্মী, হাই বা, হাই বৰ্ণালী কাশ্যপ, বা গৈ আছো, আহি যোৱা বৰ্ণালী, আপোনাৰ অ' মাই গড লাইক এ কুইন, আপোনাক মই সপোনত, মোক সপোনত দেখা তুমি, অ' মাই গড লক্ষ্য, কমল ৰাজবংশ, হাই জুপিকি, আই এম ফাইন, মোৰ ভাল, তোমাৰ ভালনে, কমল, হাই মোৰ মৰমৰ বা হিচাপে, থেংক ইউ লক্ষ্য, হাই সুজান, হাই, আমাৰ শ্ব' চলি আছে আজিৰ পৰা নলবাৰীত, নলবাৰীৰ ৰাস মহোৎসৱত একদম বিপুল প্ৰস্তুতিৰে আমি আগবাঢ়িছোঁ, ৰাজশ্ৰী থিয়েটাৰ আজিৰ পৰা আৰম্ভণি, 8, 9, 10, 11, 12, 5 দিনীয়া কাৰ্যসূচী আমাৰ ইয়াত, বেদান্ত মোৰ ভাল, বেদান্ত নাটকখন চাইছোঁ, খুব ভাল লাগিছে, থেংক ইউ দীপাঞ্জলি, এইবাৰ ভাল লাগে, মোৰ ভাল দীপাঞ্জলি, ভাল, কমেণ্ট একচুৱেলি পঢ়িছোঁ, ইমান পটাপট কৈছে কমেণ্টবোৰ, ভাল লাগিছে আপোনাক, থেংক ইউ, মোৰ নামটো কোৱা নাই এবাৰ বাইদেউ, ভাল লাগিব, ৰ'বা তোমাৰ নামটো পঢ়োঁতে গুচিয়ে গ'লা তুমি, ৰাজ কলিতা আপুনি মোৰ ফেভৰেট এক্ট্ৰেছ, অ' থেংক ইউ ৰাজ, থেংক ইউ, হাই পল্লৱী, তোৰ লগত ফটো এখন উঠিম, আহিবা, আত্মাৰ্থ নাটকখন চাইছোঁ, ভাল লাগিছে নিপন, আকৌ এবাৰ চোৱা, ৰাসলৈ আহা, সুন্দৰ নাটক আচলতে, দক্ষিণ কামৰূপ ক'ৰবাত অনুভৱ থাকিব লাগে, মই গোটেইখিনি একচুৱেলি গম পোৱা নাই, থেংক ইউ ছ' মাছ, আহি পালে নি, মই আহি পালোঁ, মই আহি পালোঁ জয়প্ৰকাশ, মই একচুৱেলি ৰাতিয়ে গুচি আহিলোঁ, কাৰণ যিহেতু আজিৰ পৰা পূৰা মানে কষ্ট পূৰা আছে, গতিকে মই অকণমান ৰেষ্ট ল'ম, এতিয়া ৰেষ্ট লৈ পূৰা গধূলিলৈ যাম, আজি সোনকালে যাব লাগিব, গড ব্লেছ ইউ ৰূপৰঞ্জন, থেংক ইউ ৰূপৰঞ্জন, থেংক ইউ ছ' মাছ, তোমাৰ এক্টিং বহুত ভাল লাগিছে সুনীল, থেংক ইউ সুনীল, বা মই প্লিজ এভিট এড কৰ, ঠিক আছে ৰাকেশ, মোৰ তাত একচুৱেলি তোমাৰ ৰিকুৱেষ্ট নাহিব, মই পঠিয়াব লাগিব, তুমি মোক এটা মেছেজ কৰি দিবা, মই পঠিয়াই দিম, অ'কে, নাটক, অ' মা নাটক কাশ্যপ জ্যোতি, নাটক তুমি গধূলিলৈ আহি যোৱা, গধূলিলৈ আহি গ'লে তুমি গোটেইখিনি দেখাই পাই যাবা, এতিয়া কৈ দিলেতো এক্সাইটমেণ্টটো নোহোৱা হৈ যাব ন, কিন্তু অতি সুন্দৰ এখন নাটক আত্মাৰ আৰ্তনাদ, অতি সুন্দৰ এখন নাটক এইবাৰ লিখি উলিয়াইছে অভিজিত দাই, আৰু অভিজিত দাক এইখিনি সময়তে মই থেংক ইউ মিজানুৰ ধন্যবাদ জনাব বিচাৰিছোঁ, এটি সুন্দৰ চৰিত্ৰ মই কৰিব পাৰিলোঁ, কৰিবৰ মোৰ ভাগ্য হ'ল এইবাৰ তেওঁ তেখেতে লিখিছে এনেকুৱা সুন্দৰ এখন নাটক, আৰু প্ৰতিটো চৰিত্ৰই প্ৰতিটো কেৰেক্টাৰ খুব ধুনীয়াকৈ প্ৰতিটো কেৰেক্টাৰ ইম্পৰ্টেণ্ট থকা প্ৰতিটো কেৰেক্টাৰে ইম্পৰ্টেণ্ট নাটকখনৰ, গতিকে অতি সুন্দৰ নাটক এখন, আপোনালোকক মই অনুৰোধ জনাইছোঁ, আহক নলবাৰীলৈ, নলবাৰীৰ ৰাসলৈ আত্মাৰ আৰ্তনাদ চাবলৈ, অ'কে ৰাকেশ মই তোমাৰ ৰিকুৱেষ্ট পঠিয়াই দিম বাৰু, শ্যাম প্লিজ হিন্দী, হাই কি খবৰ বাৰু, মোৰ ভাল, হিয়া সপোন জ্যোতি পল, বহুত দিনৰ পাছত থেংক ইউ, মোৰ ৱাটচটো ৰোলেক্স হয় নেকি, তুমি মোৰ ঘড়ীটোলৈকে দেখিছা নেকি, হস্পিটেল নহয় এইটো মোৰ ৰুম, এটা মই ৰুমটোতে আছো বৰ্তমান, ভিতৰৰ ফালে টাইলছ লগোৱা আছে, এইকাৰণে মানে হস্পিটেল নিচিনা লাগিছে, ভাল
গণেশগুৰিত চালোঁ, গণেশগুৰি অ'কে থেংক ইউ পল্লৱী, হাই কোকেশ্বৰ মিলিজুলি গুণজিৎ, বা কি খবৰ? মোৰ ভাল গুণজিৎ, আৰু আম নট ৰিম্পি, আম জুপি। ৰিম্পি আৰু মোক একে একে লাগিছে নেকি বাৰু? ধুবুৰীৰ ফালে নাযায়, ধুবুৰীৰ অকণ দেৰি আছে, একজেক্টলি মঙলদৈত নাহে নেকি? মঙলদৈ আমি ৰামহৰি পেণ্ডেল কৰিছোঁ, ৰামহৰিৰ পেণ্ডেল কৰিলোঁ আৰু মঙলদৈত একেবাৰে প্ৰপাৰ মঙলদৈ টাউনত নাই, একচুৱেলি মঙলদৈৰ ওচৰত আছে ক'ৰবাত ক'ৰবাত। থেংক ইউ অনুপ, ইমান চিম্পলত কিয় আছে? আই লাইক চিম্পলিচিটি এণ্ড আই থিংক চিম্পলিচিটি ইজ দ্য বেষ্ট। মই চিম্পল হৈ থাকি ভাল পাওঁ, গতিকে যিহেতু এনি টাইম মেকআপতে থাকিব লাগে, এনি টাইম ষ্টাইলে গৈ থাকিব লাগে, গতিকে মই চিম্পলি থাকি ভাল পাওঁ নৰ্মেল লাইফটোত। হাই, থেংক ইউ অংকুৰ, মোৰ ভাল উপাসনা, গান এটা গাম, গান মই নাগাওঁ। থেংক ইউ ৰাহুল, মাজবাট আছে নেকি? মাজবাট একদম প্ৰপাৰ মাজবাটত নাই, হয়তো ওচৰত থাকিব পাৰে, মোৰ ভাল এইটো। বঙাইগাঁৱত, বঙাইগাঁৱৰ আমি ঢালিগাঁও কৰি আহিলোঁ, ঢালিগাঁৱত কৰি আহিলোঁ, বঙাইগাঁৱৰ একজেক্টলি এইখিনিত নাই। থেংক ইউ, গান গান গুণগুণ, গান কি গুণগুণাবা এতিয়া? মাত অলপ নহয়, মাত খুব একেবাৰে ভাঙি গৈছে, চিঞৰি চিঞৰি সদায় ছেকেণ্ড শ্ব' কৰি কৰি সদায়, তথাপি দেউতা মাহঁত ভালে আছে, আছে মাহঁত দেউতা ভালে আছে, আহিব মাহঁতো ৰাস চাবলৈ আহিব। মই চিম্পল থাকিয়ে ভাল পাওঁ, আই থিংক চিম্পলিচিটি ইজ দ্য বেষ্ট, গতিকে মই সেইটোৱে ফ'ল' কৰোঁ। যিহেতু আমি এনি টাইম মেকআপ ইমান ফুল অন মেকআপ হেৰিত থাকোঁ, গতিকে এনি টাইম মই ভাল নাপাওঁ একচুৱেলি, মই সদায় চিম্পল হৈ থাকি ভাল পাওঁ। মই যিটো এনেকুৱা সেইটো আপোনালোকক কেতিয়াবা আপোনালোকে কেতিয়াবা দেখিব চাব লাগে ন। হেল্ল', গানটো ভাল, গাটো ভাল নহয় ন, গাটো ভাল মানে মই বহুত টায়াৰ্ড একচুৱেলি, একদম টোপনি ক্ষতি, কালিও ছেকেণ্ড শ্ব' কৰি আহিছোঁ, আহি 12:30 বাজিছে। মই নেক্সট থাকিম চিৰঞ্জীৱ থিয়েটাৰ, মোৰ ঘৰ গুৱাহাটী। থেংক ইউ ইমন মৌচুম, আপুনি চিম্পল থাকিলে, থেংক ইউ। নাটকৰ গান এটা প্লিজ, নাটকৰ গান, মোৰ মাতটো দেখিছাই নহয় মোৰ অৱস্থা, যিটো গানে জুবিন দাই গাই থৈছে সেইটো গান মই গাবলৈ গ'লে হৈছে আৰু এতিয়া একদম টোপনি ক্ষতিৰ পূৰা, ৰাতি মানে 12:30 নাটক শেষ হৈছে, আহি পাইছোঁ ৰুমলৈ, আহি শুওঁতে শুওঁতে 3:40 আকৌ উঠি, উপায় নাই আৰু, দিছ ইজ লাইফ আৰু। থেংক ইউ দেৱজিত ডেকা, ৰাতি চোন এটা ডাইলগ দিয়া, ৰোমান্টিক, ৰোমান্টিক ডাইলগ বুলি ক'বলৈ গ'লে আচলতে নাটকখনত গোটেই নাটকখন ৰাকেশ পল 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 আছে, পল গা ধুই আছে, ভাত বনাই আছে, সোনকালে খাব লাগিব ন আজি। গান এটা আপোনাৰ চিম্পল কিউট, বহুত কিউট কওক, ইমান জোৰে মানে ইমান পটাপট গৈছে মেছেজবোৰ, মই ৰিপ্লাই দিব মানে অলপ নলবাৰীয়া কথা, বাপ ৰে বা। থেংক ইউ ৰুবুল, কণ্টেক্ট নাম্বাৰ, কণ্টেক্ট নাম্বাৰ, আচ্ছা বাৰু কণ্টেক্ট নাম্বাৰটো ক'ত ক'ত কণ্টেক্ট কৰিবা, বহুতকেইটা নাম্বাৰ আছে মোৰ, কিবা এটা ডাইলগ দিয়ক, ডাইলগ ডাইলগ এতিয়া মোৰ নাটকখন একচুৱেলি বাপেক দেউতাক মানে দেউতাক আৰু জীয়েকৰ সম্পৰ্কটো খুব ধুনীয়াকৈ তাত
বেছিকৈ হেৰি কৰা হৈছে, যদি ৰোমেণ্টিক ছাইডটো আছে তথাপি তপন দাই মোৰ দেউতা হৈছে, সেইখন সেইটো মানে ওপৰত বেছ কৰি পেলাই নাটকখন কৰা হৈছে যে দেউতাকৰ কাৰণে জীয়েকজনী হৈছে আত্মা, গতিকে জীয়েকজনীক যদি তেখেতৰ ওচৰৰ পৰা কোনোবাই লৈ যাবলৈ বিচাৰে তেখেতে তেখেতৰ আত্মাই আৰ্তনাদ কৰে আচলতে কৈছোঁ তেনেকুৱা। আৰু তাইৰ দেউতাকৰ কাৰণে বহুতখিনি মানে তাই ফাদাৰ ইজ মাই হিৰ' একচুৱেলি, দেউতাক তাইৰ লাইফৰ হিৰ' এনেকুৱা বস্তুটো। আৰু এই ডাইলগ কেইটামান আছে বাৰু, এটা ডাইলগ আছে মোক লৈ যায় মোৰ দেউতাকৰ ওচৰৰ পৰা লৈ যায়, কোনে লৈ যায় এইটো মই ছাছপেন্সটো ভাঙি নিদিওঁ, যোনে যোনে চাইছে তেওঁলোকেতো জানেই বাৰু, মানে তপন দাৰ ওচৰৰ পৰা মোক এজন মানুহে লৈ যায়, ময়ো যাবলৈ বাধ্য হৈ যাওঁ। তেতিয়া ইন দ্য মিন টাইম বক্সি আৰু মই ৰোমেণ্টিক কাপল, চ' ফাইনেলি বক্সিকো মই মানে এটা ছেক্ৰিফাইচ আৰু তুমি মোৰ ওচৰৰ পৰা যোৱা এনেকুৱা ধৰণৰ এটা চিন আছে, সৰু ডাইলগ এটা মই কৈছোঁ। সি মোক কয় মোৰ চকুত চকুত হৈ এষাৰ কথা ক'ব পাৰিবানে, এতিয়া মই কওঁ চকুত চকুত হৈ কথা ক'ব পৰাহেঁতেন তো কথাই নাছিল, প্ৰেমৰ বৰষুণ নামি আহিলহেঁতেন। বক্সিয়ে কয় সেই বৰষুণত তুমি তিতিলাহেঁতেন, মই কওঁ আৰু তুমি জোকালাহেঁতেন, চকু পানীত তিতি হেঁপাহ পলোৱা নাই, এতিয়া বৰষুণত তিতিবলৈ আহিছা, তুমি যোৱা বিপ্লৱ, মিছাতে সন্ধানহীন মাকৰ আৰু অচিনাকি দেউতাকৰ এজনী বেআইনী জীয়েকৰ কাৰণে নিজৰ লাইফটো বেয়া কৰিব নালাগে, আৰু যদি কোনোবাই মোৰ কাৰণে কান্দি আছে তেওঁকো কৈ দিবা যে পত্নী পলাই গ'ল আৰু জীয়েকজনী ক'ৰবাত গৈ মৰি থাকিল, তেনেকৈ ভাবি ল'লেই হ'ল চকু পানীবোৰ আপোনা আপুনিয়ে শুকাই যাব। এটা সৰু ডাইলগ, এটা অলপমান ডাইলগটো চাগে আপোনালোকে বুজি পাইছে যে নাটকখনৰ একচুৱেলি থিমটো কি। থেংক ইউ শিল্পী, থেংক ইউ মিতালী, হাই হাই মিতালী, হেল্ল' মোৰ ভাল বিটু, থেংক ইউ, অলপমান গুণগুণাই ইচ ৰাম, মই গান গুণগুণাব গ'লে তোমালোকে হাঁহিবাহে এতিয়া। চৰি দেই মোৰ মাজতে ফোন আহি গৈছিলে একচুৱেলি, মোৰ মায়ে ফোন কৰি আছে, এই ফোনটো সেই ফোনটো দিয়াচোন। ডাইলগ ফ্ৰম প্ৰতীক, প্ৰতিজ্ঞা চিৰিয়েলৰ ডাইলগ, অ' মাই গড, প্ৰতিজ্ঞাখন এতিয়া মনত আছে তাৰমানে, এটা গান গুণ আত্মাৰ আৰ্তনাদ অনুপ ভইচটো বহুত চুপাৰ্ব, থেংক ইউ শাকিৰুল ইছলাম, মোৰ ভাল শাকিৰুল, থেংক ইউ গগন, মোৰ খুব ভাল আজি, অঁ আহিছোঁ আহিছোঁ আত্মাৰ আৰ্তনাদ চাবলৈ, হাই হেল্ল' ৰাজু তুমি চাইছা, থেংক ইউ বিশ্বজিৎ, তথাপি এবাৰ চোৱা আকৌ এবাৰ, ওচৰত মানুহ আছে চিঞৰি আছে, বিউটিফুল থেংক ইউ, আই এম একচুৱেলি নট বিউটিফুল, থেংক ইউ, মাজে মাজে অনলাইন আহিব কাৰণ আহিম, একচুৱেলি মই খুব কমেই আহোঁ মানে কেতিয়াবা পাহৰি থকা আৰু কি হয় খুব বেছি কষ্ট হৈ যায়, মই কেতিয়াবা মানে জাষ্ট এনে পটাপট চাই মেলি থৈ দিওঁ আৰু, আহিম বাৰু চিয়'ৰ আহিম, স্মৃতি ৰেখা ভূঞা, হাই স্মৃতি বিউটিফুল, থেংক ইউ থেংক ইউ থেংক ইউ গুঞ্জন, হাই জিতেন ভাল শিক্ষা, আপোনাৰ এক্টিং ভাল লাগে, থেংক ইউ, আজি প্ৰথম আপোনাক লাইভ পাইছোঁ বহুত ভাল লাগিছে, মই একচুৱেলি লাইভ খুব কমেই আহোঁ, ফেচবুকত চাগে খুব বেছি পূজাৰ সময়ত এবাৰ মই লাইভ আহিছিলোঁ, খুবেই কম আহোঁ, মাধুৰ্য
মই একচুৱেলি কি হৈছে, খুব বৰ্তমান মেছেজবোৰ আহিছে, গৈ আছে সকলোৰে মেছেজ পঢ়িবলৈ দিগদাৰ হৈছে টংলাৰ ফালে অহাৰ। টংলাত এক্সেক্টলি প্ৰপাৰ টংলাত নাই, ওচৰ পাজৰে আছে চাগে। থেংক ইউ অ' ইন্দ্ৰজিৎ, থেংক ইউ ছ' মাছ। শিল্পী, থেংক ইউ ছ' মাছ। এছ এম ই স্পেচ বাট লাইক, এতিয়া ক'ত আছে? এতিয়া নলবাৰীতে আছো, আজি পৰা ৰাস নহয় জানো। আই জাষ্ট লাভ দ্য ৱে ইউ টক, অ' থেংক ইউ ছ' মাছ, থেংক ইউ ভেৰি মাছ। অ' আহিবা 11 তাৰিখে, চিন্তু বা ধুনীয়া লাগিছে। নলবাৰী হিলাই দিম নেকি আজি? চেষ্টা কৰিম বাৰু হিলাবলৈ, হিলাবতো লাগিবই, চেলেঞ্জ নহয় জানো। বাগনাত, আচ্ছা বাগনাত চাইছে ন টংলা। একচুৱেলি প্ৰপাৰ টংলাত নাই, টংলাৰ ওচৰত আছে চাগে আৰু। থেংক ইউ ভাৰ্গৱ, কেমন আছে? আমি খুব ভালো, মই খিনোৱা নাই একচুৱেলি, আগতকেতো মোৰ ভালেই হৈছে বাৰু, আগতকে লগতে হলো। মোৰ এইকেইদিন কষ্ট হৈছে সেইকাৰণে মুখখন একদম পুৰা হেৰি হৈ গৈছে। আপোনাৰ ঘৰ ক'ত? মোৰ গুৱাহাটীত ঘৰ। কেমন আছে পৰিমল? আমি ভালো, খুব ভালো। মোৰ ঘৰ গুৱাহাটী, আত্মাৰ আৰ্টনাট ৰক্স, থেংকছ ভূপেশ। পাঠশালাত চাইছে, আচ্ছা হাই নিখিল। জনোৱাৰ ভাল লাগিছে, এতিয়া ভাল লগা নাই। গান এনিৱে, সকলোকে একচুৱেলি পটককে ৰিপ্লাই দি থকাটো পটাপট গৈছে, মেছেজবোৰ দিগদাৰ হৈছে। চ' এনিৱে মই আকৌ এবাৰ কৈছোঁ, আজিৰ পৰা নলবাৰী ৰাস মহোৎসৱত ৰাজশ্ৰী থিয়েটাৰ আছে, মই ৰাজশ্ৰী থিয়েটাৰত আছোঁ। আত্মাৰ আৰ্তনাট নাটকখন চাবলৈ নলবাৰী, নলবাৰী, নলবাৰী ৰাস, যিটো নলবাৰী ৰাস আছে ন, নলবাৰী ৰাস মহোৎসৱত আজিৰ পৰা আমাৰ ৰাজশ্ৰী থিয়েটাৰ নাটক আছে। 8, 9, 10, 11, 12 পাঁচদিন আছে, পাঁচদিনীয়া কাৰ্যসূচী আমাৰ। গতিকে থিয়েটাৰ আৰু চিনেমা মোৰ দুয়োটাই প্ৰিয়, কাৰণ অভিনয় যিহেতু মই ভাল পাওঁ, গতিকে দুয়োটাই মোৰ প্ৰিয়। মৃন্ময় দাস, এইবোৰ শব্দ কিয় প্ৰয়োগ কৰিছে? এইবোৰ শব্দ প্ৰয়োগ কৰিব নাপায় নহয়, আপোনাৰ যদি লাইভটো বেয়া লাগিছে আপুনি ওলাই যাওক লাইভৰ পৰা, কিন্তু কমেণ্ট, বেয়া কমেণ্ট নিদিব দেই। এইবোৰ শব্দ প্ৰয়োগ নকৰিব। এনিৱে সকলোকে পুনৰবাৰ কৈছোঁ, আহক নলবাৰী ৰাসলৈ আহক, নাটকখন চাবলৈ আহক। আত্মাৰ অতি সুন্দৰ নাটক, আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু সকলোলৈ ৰাস পূৰ্ণিমাৰ, ৰাস পূজাৰ শুভেচ্ছা জনাইছোঁ। যিহেতু এতিয়া দেৰি হৈ গ'ল, 1 বাজি গ'ল, চ' মই এতিয়া যাব লাগিব। আই হেভ টু গ' এণ্ড হেভ টু টেক ৰেষ্ট বিকজ ইভিনিং সোনকালে যাব লাগিব। গতিকে সকলোকে হাই, হেল্ল' এণ্ড সকলোকে মোৰ ফালৰ পৰা পুনৰবাৰ অভিনন্দন জনাইছোঁ, স্বাগতম জনাইছোঁ ৰাজশ্ৰী থিয়েটাৰলৈ, এণ্ড লাভ ইউ অল, বাই বাই।